নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মাছৰুম পোলাও। গৰমে গৰমে এই পোলাও খাবলৈ বহুত বেছি জুতি লগা হয়। যিকোনো ভেজিটেৰিয়ান বা নন ভেজিটেৰিয়ান ডিছৰ লগত এজ এ মেইন কোৰ্ছ আপোনালোকে এই পোলাও খাব পাৰিব আৰু টিফিনতো লৈ যাব পাৰিব। সৰুৰ পৰা ডাঙৰলৈকে সকলোৱে ভাল পোৱা এই পোলাও বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সামগ্ৰীৰে আৰু অতি কম সময়তে এই পোলাও বনাই মই আজি আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখাম। আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব বুলি। গতিকে লাইক এটা দিবলৈ নাপাহৰিব ভিডিঅ'টোৰ তলত আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, এইমাত্ৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক যাতে সদায় এই সুস্বাদু ৰেচিপিবোৰ আপোনালোকে চাই থাকিব পাৰে আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ মাছৰুম পোলাও। প্ৰিয় দৰ্শক, মাছৰুম পোলাও বনাবৰ কাৰণে 250 গ্ৰাম মাছৰুম ভালদৰে ধুই পৰিষ্কাৰ কৰি এইদৰে মজলীয়া আকাৰত কাটি লৈছোঁ। এটা মাছৰুমৰ 4 টুকুৰকৈ কাটিছোঁ। 2টা ডাঙৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। এয়া দীঘলীয়াকৈ কাটিছোঁ। এমুঠি পুদিনা আৰু এমুঠি ধনিয়া লৈছোঁ। ভালদৰে ধুই পৰিষ্কাৰ কৰি ৰাখিছোঁ। পুদিনা আৰু ধনিয়া দিয়াটো মাছৰুম পোলাওত অপশ্যনেল হয়, দিলে ফ্লেভাৰটো বৰ বঢ়িয়া হয়, দি চাব মন গ'লে। একাপ বাসমতি চাউল ভালদৰে ধুই পৰিষ্কাৰ কৰি প্ৰায় 15-20 মিনিট সময় পানীত সোক কৰি থৈছিলোঁ, তিয়াই থৈ দিছিলোঁ আৰু এতিয়া এইখিনি পানীৰ পৰা উঠাই আপোনালোকৰ সন্মুখত দেখাইছোঁ। 2 খিলা তেজপাত, আধা চামুচ গোটা জিৰা, আধা চামুচতকৈ অকণমান কম জালুক, ডালচেনিৰ টুকুৰা এটা, 4টা ইলাচি আৰু 5-6টা লং লৈ লৈছোঁ। গৰম মছলাখিনি ব্যৱহাৰ কৰিলে বৰ বঢ়িয়া হ'ব। আৰু এয়া 15-20টা কাজু এইদৰে এটা কাজু দুফালকৈ এইদৰে ফালি থৈ দিছোঁ আৰু এয়া সোৱাদমতে নিমখ দিছোঁ। কাজু দিয়াটো অপশ্যনেল হয়, ভাল লাগিলে দিব। আৰু এয়া ৰিফাইণ্ড অইল লৈছোঁ, 4 টেবুল স্পুন ৰিফাইণ্ড অইল লাগিব। এতিয়া গেছত কুকাৰটো ভালদৰে গৰম কৰি ল'লোঁ। কুকাৰত বনাম মই মাছৰুম পোলাও। আৰু এতিয়া তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত কাজুৰ টুকুৰাকেইটা ইয়াতে দি গল্ডেন কালাৰ হোৱালৈ অকণমান সময় ভাজি ল'ম। এয়া চাওক, কাজুখিনি এইদৰে ভাজি ল'লোঁ। এইদৰে ভাজি ল'লে কাজুৰ টেষ্টটো বৰ বঢ়িয়া লাগে পোলাওত। এতিয়া গোটা গৰম মছলাখিনি তেলত দি দিম আৰু প্ৰায় 15-20 ছেকেণ্ড সময় এইখিনি ভাজি ল'ম। এয়া চাওক, আৰু এতিয়া কাটি থোৱা পিঁয়াজখিনি ইয়াতে যোগ কৰি দিম। পিঁয়াজ মই অকণমান সৰহকৈ ব্যৱহাৰ কৰিছোঁ, বৰ বঢ়িয়া হয় টেষ্টটো। আৰু পিঁয়াজখিনি কিছু সময় গল্ডেন কালাৰ হোৱালৈ মিডিয়াম টু ল' ফ্লেমত এইদৰে লৰাচৰা কৰি ভাজি থাকিম। পিঁয়াজখিনি 3-4 মিনিট ভাজি ল'লোঁ। এয়া আপোনালোকে চাব পাৰিছে পিঁয়াজখিনি প্ৰায় গল্ডেন কালাৰ হৈ গৈছে, অকণমান ক্ৰিস্পিনেছটোও আহিছে। এইখিনি সময়তে পৰিষ্কাৰ কৰি থোৱা পুদিনা আৰু ধনিয়াখিনি যোগ কৰি দিলোঁ। ভালদৰে মিলাই দিম। পুদিনা আৰু ধনিয়া দিয়াৰ পিছত প্ৰায় 1.5-2 মিনিট সময় এইখিনি মই ভাজি ল'লোঁ আৰু এতিয়া কাটি থোৱা মাছৰুমখিনি যোগ কৰি দিম। মাছৰুমখিনি দিয়াৰ পিছত খুব সাৱধানে লৰাচৰা কৰিব লাগিব, নহ'লে ভাঙি যোৱাৰ চান্স থাকে। ছফ্ট হেণ্ডেৰে কামটো কৰিব লাহে ধীৰে। মাছৰুমখিনি দিয়াৰ পিছত প্ৰায় 2 মিনিট সময় এইখিনি ভাজি থাকিলোঁ। মিডিয়াম টু ল' ফ্লেমতে ৰাখিব লাগিব গেছ। আৰু এতিয়া ধুই থোৱা বাসমতি চাউলখিনি ইয়াতে যোগ কৰি দিম। বাসমতি চাউলখিনি মই 15-20 মিনিট সময় পানীত তিয়াই থৈ দিছিলোঁ, তাৰে পিছত এইখিনি উলিয়াই থৈ দিছোঁ। ভালদৰে লৰাচৰা কৰি দিম, বাসমতি চাউলো যাতে ভাঙি নাযায়, সাৱধানে লৰাচৰা কৰিব লাগিব। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে আপোনালোকক অনুৰোধ কৰিছোঁ লাইক এটা দিবলৈ যাতে নাপাহৰে ভিডিঅ'টোৰ তলত। বাসমতি চাউলখিনি প্ৰায় 2 মিনিট সময় ভাজি ল'লোঁ আৰু এতিয়া জোখমতে পানী দিম। সাধাৰণতে ভাত বনাওঁতে একাপ চাউলত 2 কাপ পানী দিয়া হয়, 2 গুণ। কিন্তু যিহেতু চাউলখিনি মই কিছু সময় তিয়াই থৈ দিছিলোঁ, সেইকাৰণে পানী কম ব্যৱহাৰ কৰিছোঁ। মই একাপ চাউলৰ কাৰণে 1.5 কাপ পানী দিছোঁ। আৰু এতিয়া ভালদৰে মিলাই দিম গোটেইখিনি। লাহে ধীৰে কামটো কৰিব লাগিব, আগতেও কৈছোঁ মই। খুব লাহে ধীৰে কৰিব, নহ'লে চাউল আৰু মাছৰুম ভাঙি গ'লে ভাল দেখা নহ'ব পোলাওখিনি। এতিয়া জোখমতে নিমখ দি দিছোঁ আৰু ভাজি থোৱা কাজুখিনিও এইখিনি সময়তে যোগ কৰি দিম। অকণমান কাজু
গাৰ্নিচিঙৰ কাৰণে যদি ব্যৱহাৰ কৰে পিছত এইখিনি সময়ত বেলেগকৈ থৈ দিব ভালদৰে মিলাই দিছোঁ আৰু এতিয়া গেছৰ ফ্লেমটো বঢ়াই দিছোঁ উতল আহিবৰ কাৰণে এয়া চাওক পোলাওখিনি ভালদৰে উতল আহিছে আৰু এতিয়া দুটা হুইচেল আহালৈকে এইখিনি হ'বলৈ থ'ম এয়া চাওক হুইচেল আহি গ'ল এতিয়া গেছটো বন্ধ কৰি থৈ দিওঁ আৰু নিজে নিজে এতিয়া প্ৰেছাৰখিনি নোহোৱা হৈ যোৱাৰ পিছত প্ৰায় 10 মিনিট পিছত মই এয়া কুকাৰৰ ঢাকন খুলি আপোনালোকক দেখাইছোঁ এয়া আপোনালোকে চাব পাৰিছে খুব সুন্দৰ হৈছে পোলাও চাউলবোৰ খুব দীঘল দীঘল হৈ আছে এয়া চাওক ভাঙি যোৱা নাই বেছি সিজাও নাই খুব সুন্দৰ হৈছে এয়া আপোনালোকে চাব পাৰিছে এতিয়া গৰমে গৰমে ইয়াক পৰিৱেশন কৰিলে হৈ গ'ল বৰ বঢ়িয়া হৈছে নহয় জানো প্ৰিয় দৰ্শক আপোনালোকে দেখি যিমান ভাল পাইছে তাতকৈ বহুত বেছি ইয়াৰ সোৱাদ হৈছে খুব এটা সুন্দৰ ফ্লেভাৰ আহিছে ইয়াতে যিহেতু মই পুদিনা আৰু ধনিয়াৰ ব্যৱহাৰ কৰিছোঁ বৰ বঢ়িয়া হৈছে গৰমে গৰমে ইয়াক পৰিৱেশন কৰক যিকোনো মন পছন্দৰ ভেজিটেৰিয়ান বা নন ভেজিটেৰিয়ান ডিছৰ লগত এই পোলাও খাই আজিয়ে আপোনালোকে চাওক খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ দিবলৈ যাতে নাপাহৰে ৰেচিপিটো যদি ভাল পাইছে লাইক এটা দিবলৈ নাপাহৰিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো মোৰ এই ৰেচিপিটো শ্বেয়াৰ যাতে নিশ্চয় কৰে প্ৰিয় দৰ্শক আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ